দুটা সংবাদৰ হৈতে ষ্টুডিঅত পাপৰি ৰঞ্জী ট্ৰফীত অসম সন্তান ৰিয়ান পৰাগৰ বিধ্বংসী প্ৰদৰ্শন ছত্তীশগড়ৰ বিৰুদ্ধে খেলত 87 বলত 155 ৰান সংগ্ৰহ কৰে ৰিয়ান পৰাগে ৰিয়ানৰ ইনিংছত আছিল 11টা 4 আৰু 12টা 6 ছত্তীশগড়ৰ বিৰুদ্ধে দ্বিতীয় ইনিংছত ৰিয়ানে খেলে এক বিধ্বংসী ইনিংছ জ্যেষ্ঠ নেতা অপূর্ব কুমার ভট্টাচার্যর কংগ্রেস ত্যাগ সামাজিক মাধ্যমত কংগ্রেস ত্যাগর ইঙ্গিত এআইসিসিএ প্রদেশ কংগ্রেসের নির্বাচনী কমিটি গঠন করার পিছতে ইঙ্গিত ভট্টাচার্য নির্বাচনী কমিটির অন্তর্ভুক্ত নহল অপূর্ব কুমার ভট্টাচার্য যোরহাট আর শিবসাগরের বিস্ফোরণের ঘটনা আরক্ষী পুনের গ্রেপ্তার করেছে তিনজন শিবসাগরের জয়সাগর বিস্ফোরণের জড়িত এজনক গ্রেপ্তার করেছে আরক্ষী ওদালগুড়িরপরা শিবসাগর আরক্ষী গ্রেপ্তার করে হিতেশ বৈশ্য নামের এজন যুবক ইতিমধ্যে গ্রেপ্তার হওয়া পল্লবজ্যোতি গগৈলে হিতেশে পঠিয়াইছিল আলফা স্বাধীনৰপৰা পোৱা ধন জয়সাগৰ বিস্ফোৰণৰ মূল অভিযুক্ত আছিল পল্লবজ্যোতি গগৈ 24 ডিচেম্বৰত আৰক্ষীৰ এনকাউণ্টাৰত আহত হৈছিল পল্লবজ্যোতি বৰ্তমান কাৰাবন্দী হৈ আছে ইফালে যোৰহাটতো গ্ৰেনেড যোগান ধৰা দুই যুৱকক গ্ৰেপ্তাৰ আৰক্ষীৰ ৰাজপাল গগৈ আৰু বিপ্লৱ বৰুৱা নামৰ দুই যুৱকক কৰিছে যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ ধৃত দুয়োৰে ঘৰ শিৱসাগৰৰ ডিমৰ পি এছ এলেকাত 5000 টকাৰ বিনিময়ত বিৰাজ কছাৰী আৰু অশোক গগৈ সেনা চাউনীত নিক্ষেপ কৰিছিল গ্ৰেনেড গ্রেপ্তার হওয়া বিরাজ কোসারির একাউন্টত রাজপাল আর বিপ্লবে জমা করেছিল 5000 টাকা ইতিমধ্যে আরক্ষী গ্রেপ্তার করেছে অভিযুক্ত বিরাজ কোসারী যোরহাটর থিও শিবসাগরের রাজমাইত থাকছিল গ্রেনেড দুটা তিতাবর উপস্থিত অতিরিক্ত মুখ্য সচিব কে সি সামারিয়া তিতাবরত দীপাঙ্কর গগৈ আত্মহত্যার তদন্ত ঘোষণা করেছিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় মুখ্যমন্ত্রীর নির্দেশ মর্মে সোমবারে তিতাবরত উপস্থিত হয়ে পরিস্থিতির বুঝ লোক অতিরিক্ত মুখ্য সচিব কে সি সামারিয়া যোৱা 14 ডিচেম্বৰত যোৰহাটৰ গ্ৰেনেড বিস্ফোৰণৰ জড়িত থকাৰ সন্দেহত আটক কৰিছিল দীপাংকৰ গগৈক আৰক্ষীৰ নিৰ্যাতন সহিব নোৱাৰি আত্মহত্যা পথ বাছি লৈছিল দীপাংকৰ গগৈ পুৱা 10 বজাৰ পৰা তিতাবৰ মহকুমা অধিপতি কাৰ্যালয়ত পৰিয়াল তথা স্থানীয় লোকৰ শুনানি গ্ৰহণ কৰে অতিৰিক্ত মুখ্য সচিবে দক্ষিণ শালমৰাত নাৱৰ পৰা পৰি আৰক্ষীৰ জোৱানৰ মৃত্যুক কেন্দ্ৰ কৰি তীব্ৰ চাঞ্চল্য কুশল কলিতাক এছ পি ডি এছ পি আৰু অ' চিয়ে উদ্ধাৰ নকৰাৰ অভিযোগ একাংশ লোকৰ এছ পি হৰেণ তকবীৰ নিৰ্দেশত ফটো তুলিবলৈ লওঁতে নাৱৰ পৰা পৰি গৈছিল আৰক্ষী জোৱানগৰাকী সোমবাৰে গোৱালপাৰা স্বগৃহলৈ অনা হ'ল আৰক্ষী জোৱান কুশল কলিতাৰ মৃতদেহ দেওবাৰে নাৱৰ পৰা পৰি মৃত্যু হৈছিল কুশল কলিতাৰ আৰক্ষী অধীক্ষক হৰেণ তকবীৰ নিৰ্দেশত ফটো তুলিবলৈ গৈ নাৱৰ পৰা পৰিছিল কুশল কলিতা এছ পি হৰেণ তকবীক ফটো তুলিবলৈ লওঁতে নাৱৰ পৰা ব্ৰহ্মপুত্ৰত পৰি সলিল সমাধি ঘটিছিল আৰক্ষী অধীক্ষক হৰেণ তকবীৰ লগতে উপ আৰক্ষী অধীক্ষক আৰু ভাৰপ্ৰাপ্ত বিষয়াৰ চকুৰ আগতে ব্ৰহ্মপুত্ৰত পৰি পৰিছিল আৰক্ষী জোৱান কুশল কলিতা মৃত আৰক্ষী জোৱান কুশল কলিতাৰ গোৱালপাৰাৰ ঘৰত কান্দোনৰ ৰোল উঠিছে সোমবাৰে কুশল কলিতাৰ মৃতদেহ স্বগৃহলৈ অনাৰ পূৰ্বে গাঁওখনত বিৰাজ কৰিছে শোকাকুল পৰিৱেশে কুশল কলিতাৰ মৃত্যুক সহজভাৱে ল'ব পৰা নাই গাঁওখনৰ লগতে পৰিয়ালৰ লোকে পানীত পৰি যোৱা আৰক্ষী জোৱান কুশল কলিতাক উদ্ধাৰ কৰাৰ সলনি চাই আছিল আৰক্ষী দলটোৱে তাৎক্ষণিকভাৱে উদ্ধাৰ কৰিবলৈ একোৱে ব্যৱস্থা নললে আৰক্ষী দলটোৱে এছ পি ডি এছ পি আৰু অ' চিয়ে উদ্ধাৰ কৰাৰ সলনি মোবাইলত ৰেকৰ্ডিং কৰি থাকিল বহু চেষ্টা কৰিও পাৰ নাপালেগৈ কুশল কলিতা দুধনৈত পুলিচ ৰিজাৰ্ভত সামৰিক মৰ্যাদাৰে কুশল কলিতাক শ্ৰদ্ধাঞ্জলি ইফালে কুশল কলিতাৰ মৃত্যুৰ পিছতে তৎপৰ হৈছে দক্ষিণ শালমৰা মানকাছৰ জিলা প্ৰশাসন মানকাছৰ পৰা ধুবুৰীলৈ যাত্ৰাৰ সময়ত ফেৰী নাৱত লাইফ জেকেট বাধ্যতামূলক কৰিছে প্ৰশাসনে আৰক্ষী জোৱান কুশল কলিতাৰ মৃত্যুক লৈ নিজৰ চাফাই দিলে আৰক্ষী অধীক্ষকে সংবাদমেলত কুশল কলিতাই পৰিয়ালৰ লগত কথা পাতি থাকোঁতে পানীত পৰি যোৱা বুলি মন্তব্য আৰক্ষী অধীক্ষকৰ এই মন্তব্য এতিয়া বিতৰ্কৰ সৃষ্টি কৰিছে পৰি যোৱা কুশলক কিয় উদ্ধাৰ নকৰিলে বুলি ৰাইজৰ প্ৰশ্ন মানকাছৰ আৰক্ষীৰ বিৰুদ্ধে মানকাছৰত ৰাইজৰ তীব্ৰ প্ৰতিবাদ আৰক্ষী জোৱান কুশল কলিতাৰ মৃত্যুত আৰক্ষীক দায়ী কৰি আৰক্ষীৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় ৰাইজে কুশল কলিতাৰ মৃত্যুৰ উচিত তদন্তৰ দাবী ৰাইজৰ মুম্বাইৰ পৰা অসমলৈ আহি থকা উৰাজাহাজ চাবলৈ একাংশ লোকে ভিৰ কৰে কেইবাটাও প্ৰত্যাহ্বান নেওচি ৰহাত উপস্থিত হোৱাৰ পিছত আন এক সমস্যাৰ সৃষ্টি হয় ৰহাৰ নিৰ্মীয়মান ফ্লাই অভাৰত লাগি যায় এয়াৰক্ৰাফ্টখনৰ পাংখা ডিমা হাজাৰ স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন পুৱা 8 বজাৰ পৰা আৰম্ভ হৈছে ভোটগ্ৰহণ 28 আসনযুক্ত ডিমা হাজাৰ স্বায়ত্তশাসিত পৰিষদৰ 6 সমষ্টিতে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী বিজেপিৰ প্ৰাৰ্থী 12 জানুৱাৰীত নিৰ্বাচন ভোট গণনা মুঠ 213টা ভোটকেন্দ্ৰত অনুষ্ঠিত হৈছে ভোটগ্ৰহণ ইয়াৰ ভিতৰত 92টা কেন্দ্ৰ স্পৰ্শকাতৰ আৰু 22টা অতি স্পৰ্শকাতৰ মুঠ 141,124গৰাকী ভোটাৰে নিজৰ ভোটাধিকাৰ প্ৰয়োগ কৰিব নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে 93গৰাকী প্ৰাৰ্থী আজি পুনৰ এছ আই টিত হাজিৰ হ'ব লাগিব দুই বিষয়া এ পি এছ কুলত প্ৰদীপ ভট্টাচাৰ্য আৰু সহ নিয়োগ বিষয়া বিচিত্ৰ গোপাল নাথক চমন দিয়া হৈছে নম্বৰ জালিয়াতিৰে এ পি এছ চিত চাকৰি লৈছিল দুই তথাকথিত বিষয়াই ৰাম মন্দিৰক লৈ আজমলে কৰা সাম্প্ৰদায়িক মন্তব্যৰ পিছতে গৰম হৈ পৰিছে ৰাজনীতি বিজেপিক শত্ৰু বুলি কোৱা আজমলক কোনে বন্ধু হ'বলৈ কৈছে বুলিও কটাক্ষ কৰিলে মুখ্যমন্ত্ৰীয়ে চিৰাগ পাছোৱান আৰু গিৰিৰাজ সিঙৰো প্ৰতিক্ৰিয়া ম্যানমাৰৰ আলফা স্বাধীনৰ শিবিৰত বোমা আক্ৰমণ ভাৰতৰ সীমাৰ ফালৰ পৰা আলফা স্বাধীনৰ শিবিৰত আক্ৰমণ পুৱা 3টা বোমাৰে আক্ৰমণ কৰা আলফা স্বাধীনৰ শিবিৰত 3খন ড্ৰোনেৰে বোমা আক্ৰমণ কৰা হয় পুৱা 4:10 প্ৰথমটো আক্ৰমণ আলফা স্বাধীনৰ কেম্পত দ্বিতীয়টো আক্ৰমণ কৰে পুৱা 4:12 আনহাতে পুৱা 4:20 তৃতীয়টো আক্ৰমণ সংঘটিত হয় যদিও দ্বিতীয়টো বোমা বিস্ফোৰণ নহ'ল আৰু এই বোমা আক্ৰমণত আলফা স্বাধীনৰ দুজন কেডাৰ আহত হৈছে পৰেশ বৰুৱা নেতৃত্বাধীন আলফা স্বাধীনৰ শিবিৰত বোমা আক্ৰমণ
এবাৰ অনুষ্ঠিত কেবিনেট বৈঠকত লোৱা হয় কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত কেবিনেটত মুখ্যমন্ত্ৰী উদ্যমিতা আঁচনি ৰূপায়ণৰ সিদ্ধান্ত লোৱা হয় আত্মসহায়ক গোটৰ মহিলাৰ বাবে উদ্যমিতা আঁচনি ৰূপায়ণ কৰা হয় আত্মসহায়ক গোটৰ মহিলাক প্ৰদান কৰিব ঋণ আৰম্ভিকভাৱে প্ৰদান আত্মসহায়ক গোটক প্ৰদান কৰিব 10000 টকা ঋণ দ্বিতীয় পৰ্যায়ত ঋণ দিব 25000 টকা 12000 টকা ৰাজ সাহায্য 25000 টকা ঋণ পাব আত্মসহায়ক গোটে তৃতীয় পৰ্যায়ত প্ৰদান কৰিব 50000 টকা ঋণ ঋণ হিচাপে লাভ কৰা 50,000 ঋণৰ সকলো সুদ ৰাজ্য চৰকাৰে বহন কৰিব মুখ্যমন্ত্ৰী উদ্যমিতা আঁচনিত লাভান্বিত ৰাজ্যৰ 49 লাখ মহিলা হ'ব 16 জানুৱাৰীৰ পৰা প্ৰপত্ৰ প্ৰদান কৰা হ'ব এমাহৰ ভিতৰত প্ৰপত্ৰ সংগ্ৰহ কৰি জমা দিব লাগিব আত্মসহায়ক গোটক জনাঞ্চললৈ নামি অহা বন্যহস্তীৰ উপদ্ৰৱ জখলাবন্ধা ঢেকিয়াল গাঁৱত বন্যহস্তী লণ্ড বন্ধ কৰিলে গাঁওখনৰ কেইবাখনো ঘৰ হাতীৰ খুন্দাত ভাগিল পুনানন্দ দাসৰ লোকজনৰ বাসগৃহ কোনোমতে প্ৰাণ ৰক্ষা কৰে পৰিয়ালটোৱে বন্যহস্তীৰ ঘৰ ভাঙি উলিয়াই নিলে ধান কাজিৰঙাৰ কৃষিভূমিত বনিয়াৰ খেন চকু একাংশ কৃষিভূমিত বিলাসী হোটেল ৰিজৰ্ট নিৰ্মাণৰ পৰিকল্পনা বন্য জীৱ জন্তুৰ আৱাসভূমি সংকোচন কৰিডৰ বেদখল আদি কাৰণত হাতী মানুহৰ সংখ্যাত বৃদ্ধি হৈছে বিপৰীতে একাংশ লোকে চলাইছে হোটেল ৰিজৰ্ট নিৰ্মাণৰ প্ৰতিযোগিতা কাজিৰঙাত এনিমেল কৰিডৰ সংযোগী কৃষিভূমি ক্ৰয় কৰি হোটেল ৰিজৰ্ট নিৰ্মাণৰ প্ৰতিযোগিতা চলিছে একাংশ বনিয়াই বিভিন্ন প্ৰক্ৰিয়াৰে নিশাটোৰ ভিতৰতে কৃষিভূমিৰ শ্ৰেণী পৰিৱৰ্তন কৰিছে কাজিৰঙাৰ বছাগাঁৱৰ শ্ৰী শ্ৰী কাকগোসানী থানৰ সন্মুখত চলিছে নিৰ্মাণ কাৰ্য আজমলে কৰা সাম্প্ৰদায়িক মন্তব্যৰ প্ৰতিক্ৰিয়া সাংসদ দিলীপ শইকীয়াৰ ভাৰতীয় সনাতন সংস্কৃতিয়ে কাৰো কেতিয়াও অন্যায় কৰিবলৈ শিকোৱা নাই বুলি উল্লেখ কৰে সাংসদগৰাকীয়ে সাম্প্ৰদায়িক বিশ্বাসপৰে আজমলে ৰাজনৈতিক খিচিৰি বনোৱা বুলি মন্তব্য শোণিতপুৰৰ জামুগুৰিহাটৰ ঢলাই বিলৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা আৰ্টিগা বাহন আৰু বাইকৰ মাজত মুখামুখি সংঘৰ্ষ তিতাতে নিহত এজন লোক আৰু আহত হৈছে এজন লোক মুখামুখি সংঘৰ্ষত বাইক আৰোহী ৰক্তিম ভাগৱতী তিতাতে নিহত হয় কলিয়াবৰ তিনিআলিৰ মাজেৰে পাৰ হৈ যোৱা চাৰিলেনযুক্ত পথ নিৰ্মাণত লেহেমীয়া কৰাৰ অভিযোগ কলিয়াবৰ তিনিআলিৰ উৰণীয়া সেতুৰ নিৰ্মাণ কাৰ্যটো লেহেমীয়া হোৱাৰ অভিযোগ বিগত 8 বছৰে নিৰ্মাণ সম্পূৰ্ণ নহ'ল কলিয়াবৰ তিনিআলিত উৰণীয়া সেতুৰ নিৰ্মাণ কাৰ্য ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ ফুকুলা চোৰ পুতঙাই দিছে বাক্সাত বৰমাৰ আদৰ্শ চিকিৎসালয়ৰ দুৰৱস্থাই ৰাইজক জীয়াতু ভুগাইছে চিকিৎসালয়খনত পৰ্যাপ্ত সুবিধা নথকাত ৰোগী আন চিকিৎসালয়লৈ যাবলগীয়া হৈছে আনকি চিকিৎসালয়খনত নাই এখন জৰুৰীকালীন এম্বুলেন্সো ৰবিবাৰে নিশা সংকটজনক অৱস্থাত এজন ৰোগীক ভৰ্তি কৰোৱা হৈছিল বৰমা আদৰ্শ চিকিৎসালয়ত কিন্তু পৰ্যাপ্ত সুবিধা নথকাত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত প্ৰেৰণ কৰে ৰোগীগৰাকীক চিকিৎসালয়খনত থকা এম্বুলেন্সখন বেয়া হৈ থকাত ব্যক্তিগত এম্বুলেন্স ভাড়া কৰিবলগীয়া হয় হাজোত অনুষ্ঠিত কৰা হৈছে দেহশ্ৰীৰ প্ৰতিযোগিতা হাজোৰ বিষ্ণুপুৰস্থিত জিম হাউচৰ উদ্যোগত সদৌ অসম ভিত্তিত অনুষ্ঠিত হৈছে পঞ্চতীৰ্থ শ্ৰী 2024 প্ৰতিযোগিতা দেহশ্ৰীৰ প্ৰতিযোগিতাখনত উদ্বোধন কৰে আছুৰ উপদেষ্টা প্ৰকাশ চন্দ্ৰ দাসে শোণিতপুৰৰ ইটাখোলা অঞ্চলত প্ৰয়াত সমাজসেৱক হাজী জচিমুদ্দিন শেখৰ স্মৃতিত এখন তোৰণ আৰু প্ৰাচীৰ পত্ৰিকাৰ মুকলি কৰা হয় গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত বিধায়ক পদ্ম হাজৰিকাই উন্মোচন কৰে তোৰণ আৰু প্ৰাচীৰ পত্ৰিকাখন শিৱসাগৰ ডিমৌ ৰজাবাৰী চাহ বাগিচাত ব্যাপক অৰাজকতাই বিৰাজ কৰিছে শ্ৰমিকসকলৰ মজুৰি ৰেচন কেইবা মাহ ধৰি মোকলাই দিয়া নাই কৰ্তৃপক্ষই বাগিচাখন অসম চাহ নিগমৰ অধীনত আছে প্ৰাপ্য মজুৰি দাবী 36 ঘণ্টীয়া অনশন কাৰ্যসূচী শ্ৰমিকসকলৰ শিলচৰ কালাইনত দুৰ্ঘটনাত পতিত হয় এখন বন্ধুজকাৰী দলৰ বাহন কালাইনৰ সিন্ধুৱাৰাত সংঘটিত দুৰ্ঘটনাত কোনো লোক হতাহত হোৱা নাই বন্ধুজ খাবলৈ যোৱা বাহনখন বালিত আৱদ্ধ হৈ পৰাত বহু সময় ধৰি বাহনখন উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিও বিফল হয় দিছপুৰ ঘেৰাও কৰিব সদৌ অসম অপ্ৰাদেশীকৃত শিক্ষক কৰ্মচাৰীসকলে আজি দিছপুৰ ঘেৰাও কৰে দীৰ্ঘদিন ধৰি সচলৰ প্ৰতিবাদস্থলীত ন্যায্যপ্ৰাপ্তিৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছিল চাকৰি নিয়মীয়াকৰণৰ বিভিন্ন দাবীৰে দীৰ্ঘদিনৰ পৰা প্ৰতিবাদ সাব্যস্ত কৰি আহিছে শিক্ষকসকলে লোকসভা নিৰ্বাচনৰ ৰণডংকা বজাবলৈ সাজু হৈছে অসম গণ পৰিষদ সোমবাৰে বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত নলবাৰী জিলাত অনুষ্ঠিত হৈছে বুথ সন্মিলন সন্মিলনত সমবেত হয় 10,000ৰো অধিক অগ্ৰপ নেতা কৰ্মী জুলিয়া থানাৰ কাষতে চিত্ৰহাৰৰ নামত চলিছে জুৱা খেল আৰক্ষীয়ে সকলো দেখিও নেদেখাৰ ভাও জোৰাৰ অভিযোগ কেৱল জুৱা খেলেই নহয় চিত্ৰহাৰৰ নামত চলিছে অশ্লীল নৃত্যও তেলিয়া বেবেজিয়াৰ বিলপাৰত চলা এই চিত্ৰহাৰত আৰক্ষীৰ আশীৰ্বাদ থকাৰ অভিযোগ আছে বেলতলাৰ সোণালী পথত সংঘটিত হৈছে চুৰিকাণ্ড সোণালী পথৰ হাউচ নম্বৰ 7ত সংঘটিত চুৰিকাণ্ডৰ দৃশ্য কেমেৰাত বন্দী হৈছে নিশা চোকাস্ত্ৰ স্প্ৰে লৈ ঘৰত প্ৰৱেশ কৰে চোৰৰ এটা দলে চোৰৰ ৰোমান পাই গৃহস্থ হুলস্থুল লগোৱাত পলায়ন কৰে চোৰে নগৰ চামগুৰিত মুকলি কৰা হ'ল প্ৰথমটো নিচামুক্তি কেন্দ্ৰ চামগুৰিৰ একাংশ যুৱকে স্থাপন কৰে নিচামুক্তি কেন্দ্ৰটো কেন্দ্ৰটো আনুষ্ঠানিকভাৱে মুকলি কৰে জনপ্ৰিয় মিমিক্ৰি শিল্পী হিমাংশু বৰ্মনে সম্পূৰ্ণ সা সুবিধাৰ ব্যৱস্থা আছে কেন্দ্ৰটোত কলিয়াবৰত কংগ্ৰেছৰ বিশাল যোগদান কাৰ্যসূচী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ উপস্থিতিত কংগ্ৰেছৰ যোগদান এআইডিএফৰ শোণিতপুৰ জিলা কাৰ্যকৰী সভাপতি মোজামেল হুছেইনৰ লগত যোগদান কৰে সহস্ৰাধিক কৰ্মী গুৱাহাটীৰ অসম প্ৰদেশ কংগ্ৰেছ সেৱা দলৰ ৰাজ্যিক অভিৱৰ্তন অজেয় শতাব্দীৰ ৰুদ্ৰজল সৌৰ্য শীৰ্ষক ৰাজ্যিক অভিৱৰ্তন অনুষ্ঠিত হয় সোমবাৰে এই অভিৱৰ্তনত উপস্থিত থাকে প্ৰদেশ কংগ্ৰেছৰ সভাপতি আন আন নেতাকে ধৰি লালজী দেশাইৰ অংশগ্ৰহণ 22 জানুৱাৰীত মুকলি হ'ব বহু প্ৰতীক্ষিত ৰাম মন্দিৰ ৰাম মন্দিৰ মুকলিৰ দিনটোত অসমত ড্ৰাই ডে ঘোষণা কৰিছে 22 জানুৱাৰীত ৰাম মন্দিৰ মুকলিৰ বাবে ৰাজ্যিক কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে
দেগাঁও ৰাজপথত পুনৰ বাগৰিল চিলিণ্ডাৰ ভৰ্তি ট্ৰাক সোমবাৰে পুৱাতে পুনৰ সংঘটিত হয় দুৰ্ঘটনা বাদুলিপাৰৰ দুপৰি ধাবাৰ সন্মুখতে দুৰ্ঘটনাটো সংঘটিত হয় গুৱাহাটী দিশৰ পৰা শিৱসাগৰ অভিমুখী এখন ট্ৰাকে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ মাজতে বাগৰি পৰে আহোম স্বৰ্গদেউ ৰুদ্ৰসিংহৰ দিনৰে পৰা চলি অহা পৰম্পৰাগত মৌ যুঁজ পুনৰ হ'ব আৰু ইয়াকে লৈ উখল মাখল পৰিৱেশে বিৰাজ কৰিছে ন বছৰ ধৰি নিষিদ্ধ হৈ থকা মৌ যুঁজ পুনৰ অনুষ্ঠিত হ'ব এইবাৰ গুণামহ যুঁজাবলৈ সাজু আহতগুৰিকে ধৰি ৰহাৰ বিভিন্ন স্থানৰ ৰাইজ ৰহাৰ বিভিন্ন স্থানত মৌ যুঁজৰ প্ৰস্তুতি চলিছে মৌ যুঁজ অনুষ্ঠিত কৰিবলৈ পাই গোৱালসকলো যথেষ্ট সুখী হৈছে গোৱালসকলৰ মাজতো দেখিবলৈ পোৱা গৈছে আনন্দৰ জোৱাৰ মৌ যুঁজ নহ'লে কেৱল পৰম্পৰাই নহয় স্থবিৰ হৈ পৰে গোৱালসকলৰ জীৱিকাৰ এটা পথ রাজ্য কেবিনেটর সিদ্ধান্তর পাছতে উদুলি মুদুলি হয়ে পড়েছে আহনগুড়ির পদূলি উচ্চতম ন্যায়ালয়ের নির্দেশত বন্ধ হয়ে পড়া মৌ যুঁজ অনুষ্ঠিত করবলে কঁকালত টকালি টঙালি বান্ধিছে বহুকেইখন কেখন গাঁও রাইজে মৌ যুঁজ অনুষ্ঠিত করবলে ইতিমধ্যে প্রস্তুতি সম্পন্ন করেছে আয়োজক সমিতি মৌ যুঁজের প্রস্তুতি চলি থাকার মাজতে ঐতিহাসিক আহতগুড়ির মৌ যুঁজ পথারত স্থাপন করা হল লাইখুঁটা লাইখুঁটা স্থাপন পর্ব সফলতার সম্পন্ন হওয়ার পাছত উৎফুল্লিত হয়ে পড়েছে আহতগুড়ির রাইজ মৌ যুঁজাবলে সাজু হয়েছে গোয়ালপকল দুটো সংবাদত আর খবর আছে সময় এটি বিরতি ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল গহপুরত এটা গড়ে মুক্ত বিচরণ করেছে যার ফলত আতঙ্কর সৃষ্টি হয়েছে বিগত দুটা দিন ধরে গড়তে বিচরণ করেছে গহপুরের বিভিন্ন অঞ্চলত গহপুরৰ কলাবাৰী এডাল প্ৰকাণ্ড অজগৰ উদ্ধাৰ হৈছে কলাবাৰী গাগল গাঁৱৰ দিগন্তপৰাৰ বাসগৃহত পিছফালে উদ্ধাৰ হৈছে অজগৰডাল মাঘ বিহুৰ মেজি খাবৰ বাবে খৰি কাটিবলৈ যাওঁতে অজগৰটো প্ৰত্যক্ষ কৰে গোৱালপাৰাৰ ফফংগা দ্বিতীয় খণ্ডৰ বুঢ়া বুঢ়ী গাঁৱত হাতীৰ আক্ৰমণত প্ৰাণ গ'ল এজন যুৱকৰ হাতীৰ আক্ৰমণত আহত এজন যুৱক হাতীয়ে ভাঙিলে কেইবাটাও ঘৰ বন বিভাগৰ বিৰুদ্ধে ক্ষোভ ৰাইজৰ বদরী আজমলা সাম্প্রদায়িক মন্ত্রবর প্রতিক্রিয়া মন্ত্রী অশোক সিংহালর আজমলা কটাক্ষ করে মন্ত্রী অশোক সিংহালে কলে যে আজমলার কথা অসমীয়া মুসলমানে নুশুনে অসমৰ মুসলমানে গুরুত্ব নিদিয়ে দক্ষিণ শালমৰা মানকাছৰত অঘটন ব্রহ্মপুত্রত আরক্ষী জওয়ানৰ হলিৰ সমাধি আরক্ষী জওয়ান কুসুম কলিতার মৃতদেহ উদ্ধার এস ডি আর এফ অফিসত উদ্ধার হয়েছে মৃতদেহ ঐতিহাসিক বশিষ্ঠাশ্রম দেওয়ালয়ত ললিতা কান্তার সংগমস্থলী পুরস্কার কার্যসূচী পরিবর্তন নামৰ সংস্থাটোৱে গ্রহণ করেছে সাফাই অভিযান বকুৰ বৰখালত অঘটন বন্যহসী আক্ৰমণত এজনৰ মৃত্যু বন্যহসী আক্ৰমণত নিহত কমলেশ্বৰ বড়ো নামৰ লোকজনৰ চাংচাৰীস্থিত ডক্টৰ ভূপেন হাজৰিকা আঞ্চলিক চৰকাৰী চলচ্চিত্ৰ আৰু টেলিভিছন প্ৰতিষ্ঠানক অতি গতিশীল কৰাৰ চেষ্টা যমুনামুখত আজমলৰ দুৰ্গত এ আই ডি এফত খহনীয়া যমুনামুখ সমষ্টিৰ প্ৰায় 2 শতাধিক এ আই ডি এফ কৰ্মীয়ে যোগদান কৰিলে অসম গণ পৰিষদত কোকৰাঝাৰৰ আগশাৰী বেচৰকাৰী সংস্থা ৰেইনবৰ উদ্যোগত দেওবাৰে এক বিনামূলীয়া চিকিৎসা সেৱা শিবিৰৰ আয়োজন বি পি চি এম বেবিলেন স্কুলত বেচৰকাৰী সংস্থাটোৱে পশ্চিমবংগৰ মুখাৰ্জী হস্পিটেলত সহযোগত আয়োজন কৰিছে শিবিৰটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া অঞ্চলত হাতী মানুহৰ সংঘাত বন্যহস্তীয়ে ভাঙিলে এজন লোকৰ বাসগৃহ অহা 22 জানুৱাৰীত অযোধ্যাত ৰাম মন্দিৰ মুকলিৰ লগতে সংগতি ৰাখি 7 দিনীয়াকৈ অনুষ্ঠিত হ'ব শ্ৰীমদ ভাগৱত গীতাৰ প্ৰচাৰ আৰু শিক্ষা 350 জনীয়া জাতীয় সংসদৰ বাবে আজি বাংলাদেশত অনুষ্ঠিত হৈছে কালি নিৰ্বাচন অনুষ্ঠিত হৈছে বিৰোধীবিহীন নিৰ্বাচনক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল নিৰ্বাচনৰ আগনিশা 14টা নিৰ্বাচনী কেন্দ্ৰত ভস্মীভূত জ্বলি ছাই হ'ল দুখনকো বিদ্যালয় বাংলাদেশৰ প্ৰধান বিৰোধী দল বাংলাদেশ নেচনেলিষ্ট পাৰ্টীয়ে নিৰ্বাচন বৰ্জন কৰাৰ পিছতে উত্তপ্ত হৈ পৰিছিল পৰিস্থিতি বেগম খালিদা জিয়াৰ নেতৃত্বাধীন বিএনপিয়ে বৰ্জন কৰা নিৰ্বাচনত নিশ্চিতভাৱে ক্ষমতা দখল কৰিছে আৱামী লীগে পুনৰবাৰ বাংলাদেশৰ প্ৰধানমন্ত্ৰী হ'ল শ্বেইখ হাসিনা নির্বাচন বন্ধ করার পিছতে উত্তপ্ত হয়ে পড়েছে বাংলাদেশের পরিস্থিতি 20,000 সমর্থকক গ্রেপ্তার করার প্রতিবাদত দেওবারের নির্বাচনের পূর্বে বাংলাদেশ ন্যাশনালিস্ট পার্টি ঘোষণা করেছিল 48 ঘণ্টা বন্ধ বাংলাদেশের নির্বাচনক গ্রাস করেছে ব্যাপক হিংসায় নির্বাচনী হিংসা জ্বলি ছাই হয়েছে 14টা ভোট কেন্দ্র রেলের বাসতো অগ্নি সংযোগ করা হয়েছে বাংলাদেশের শেখ সুন্দর মাস্টারপাড়া প্রাথমিক বিদ্যালয় ভোট কেন্দ্র জ্বলাই দিয়া হয়েছিল বিএনপি অন্তর্বর্তীকালীন নিরপেক্ষ সরকারের অধীনত নির্বাচন অনুষ্ঠিত করাতো বিচাৰিছিল বিএনপি সমর্থন করে লিবারেল ডেমোক্রেটিক পার্টিও দেওবার 48 ঘণ্টা বন্ধ ঘোষণা করেছে এইবার গণরাজ্য দিবসের প্যারেডত প্রতীকপটক লৈ অনিশ্চয়তা 200 বছরীয়া সাহক প্রতীকপট হিসাবে রাজ্য সরকারে কেন্দ্রলৈ প্রেরণ করেছিল প্রস্তাব কেন্দ্রীয় সরকারে এই পর্যন্ত অনুমোদন দিয়া নাই প্রতীকপটত দেগৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বাদুলিপাৰত পথ দুৰ্ঘটনাত কথমপি প্ৰাণ ৰক্ষা পৰে 2 আৰোহীৰ এখন বগা ৰঙৰ বলেৰ বাহনে তীব্ৰ বেগত লুটি খাই পৰে নিয়ন্ত্ৰণ হেৰুৱাই কেইবা লুটি খাই বলেৰ বাহনখন চিপাঝাৰ আৰক্ষীয়ে আটক কৰিছে এটা গভাই চোৰৰ দল সৌৰ শক্তি চালিত চৰকাৰী জলসিঞ্চন আঁচনিৰ 21 খনকৈ প্লেট চুৰি কৰিছে চোৰৰ দলটোৱে দেওবাৰে চিপাঝাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 5টা চোৰক
Naga Bahrampur very very vocal group that year Biraj Kurse Bakhor Atonko Stanley Rajya Protection Corps led two Bakhor crews. Bahrampur Toli Torang Huar followed to put on Mazuli Bahrampur to Abuto who sent a con ferry. Bahrampur Hotata Bahuniya Bhabe Pani Hukai Jor followed Bipod Dot Pelai Seta Mazuli Baki Dokhin Paralogote Mazuli Baki Jata Juga Jor Ekmatra Bebosta Ferry. Naga Rangulat Bhankor Pot Durghotona Ekhon Number Bihinita Bhorti Dumper Logot An Ekhon Dumper Mukhamukhi Hongkor Hok. Bhadiroza Junbil Melakhonok Odhik Shokti Khali Koribole Uddyog Grohon Korise Ekangsho Gobekhok Sintapide. Junbil Mela Unnoyon Samiti Tottwabodhanot Onusthito Alochonat Ongsho Grohon Korise Kebagoraki Bikhisto Byakti Alochona Chokrokhonot Bhag Dile Janajatiya Bistak Aru Sanskriti Bibhagor Sanchalok Pankaj Chakrabortiye. Hojai Sonunong Rastok Hai Pothot Bujon Porimanor Dhon Jopto Guwahati Obhimukhi Dukhon Bahonor Pra Jopto Kora Hoise 12 Lakh Taka. কাকপথৰ নমাইঠঙত ভয়ংকৰ পথ দুৰ্ঘটনা চিতাতে নিহত দুজন ছাত্ৰ ছাত্ৰ দুজন ক্ৰমে হুনজানৰ গিৰি মৰাণ আৰু নমাইঠঙৰ পৰাগ বৰ্গ এক জানুৱাৰীৰ পৰা সন্ধানহীন চৰাইদেউ জিলাৰ ৰাঙলী জৰিগুৰিৰ এগৰাকী কিকুৰীৰ মৃতদেহ আৰু মৃতদেহটো উদ্ধাৰ হৈছে গীতা মাঝি নামৰ কিকুৰী গৰাকী এক জানুৱাৰীৰ পৰা সন্ধানহীন হৈ আছে অসমৰ ভিতৰত শ্ৰেষ্ঠ উন্নয়ন খণ্ডত পৰিণত হৈছে হাজো উন্নয়ন খণ্ড এই মন্তব্য কৰিছে মন্ত্ৰী ৰঞ্জিত দাসে ইয়াৰ পৰা ৰেপিড ওলাওবে নহয় অসমত চলিব চৰকাৰী বায়ু ৰেপিড ওলাওবেৰ প্ৰত্যাহ্বান জনাবলৈ আহি গল চৰকাৰী বায়ুৱে এসএসএ বিদ্যুৎগত দেবৰে মুকলি হলে সহতাংখ বৈদ্যুতিক বাইক ট্যাক্সি সেৱা পৰিবহন মন্ত্রী পৰিমল শুক্লবৈদ্যয়ে পল্টন বজাৰৰ এসএসএ কাৰ্যালয়ত মুকলি কৰে বাইৱে অসমৰ যুৱ ফুটবলাৰক অত্যাচাৰ কৰা গুৰুতৰ অভিযোগ উত্থাপন হৈছে নিখা মাটিত খেৰ পাৰি খুবলৈ দিয়া হৈছিল ফুটবলাৰসকলক মহানগৰী হাউকুছিৰ বকিছ অঞ্চলৰ সংবাদদাতাৰ মুখত কোলা কাপোৰ পিন্ধি প্ৰতিবাদ সাব্যস্ত কৰে সতীৰ্থ সাংবাদিক দীপাংকৰ মেধিক নগাঁৱৰ জিলা আয়ুক্তই কৰা দুৰ্ব্যৱহাৰৰ বাবে এই প্ৰতিবাদ খানাপাৰাত অনুষ্ঠিত হৈছে তিনিদিনীয়াকৈ পকুটন আৰু হাঁহ কুকুৰা মেলা 2024 ৰাজ্যিক পকুটন আৰু হাঁহ কুকুৰা নিগমৰ উদ্যোগত অনুষ্ঠিত এই মেলাত অন্তিম দিনা অনুষ্ঠিত হয় পোহনীয়া কুকুৰ প্ৰদৰ্শনী ৰঙিয়া তুলসীবাৰী গৰখীয়া গোপাল মাৰলী থানাৰ থানত উদুলি মুদুলি পৰিৱেশ মাৰলী থানত বাৰ্ষিক উৎসৱৰ লাইভ পতা স্থাপন কৰে ডিব্ৰুগড় মুকলি ৰাষ্ট্ৰীয় খেলো ইণ্ডিয়া মহিলা কিক বক্সিং লীগ প্ৰতিযোগিতা দেশৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 250 গৰাকী প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে প্ৰজাপিতা ব্ৰহ্মকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয়ৰ উদ্যোগত সমৰ্পণ দিৱস পালন কৰা হৈছিল বাইদেউৰ উপজা দিনটোকে সমৰ্পণ দিৱস হিচাপে পালন কৰা হৈছে নগাঁও জিলা আয়ুক্তৰ দ্বাৰা সংঘটিত সাংবাদিক আক্ৰমণৰ ঘটনাক গৰিহণা হাজো প্ৰেছ ক্লাব আৰু হাজো সাংবাদিক সন্থা মহানগৰীৰ এখন হোটেলত দেওবাৰে অনুষ্ঠান হয় সাহিত্যিক পবিত্ৰ হাজৰিকাৰ এখন গ্ৰন্থ এই গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত পবিত্ৰ হাজৰিকাৰ দুটা মেপল পাতৰ বিসৰ্জন শীৰ্ষক উপন্যাসখন উন্মোচন কৰা হয় দুটা মেপল পাৰ্টৰ বিসৰ্জন শীৰ্ষক উপন্যাসখন মুখ প্ৰকাশ কৰি উলিয়াইছে জ্যোতি প্ৰকাশনে 460 পৃষ্ঠাজোৰা উপন্যাসখনৰ উন্মোচনী অনুষ্ঠানত উপস্থিত থাকে আৰক্ষী আয়ুক্ত দিগন্ত বৰা সাংসদ পল্লৱ লোচন দাসকে ধৰি বিশিষ্ট ব্যক্তিসকল ভাৰত জোৰো ন্যায় যাত্ৰাত 25-জনীয়া কমিটিৰ সাংসদ গৌৰৱ গগৈৰ নাম অন্তৰ্ভুক্ত নহল সাংসদ গৌৰৱ গগৈৰ নাম অন্তৰ্ভুক্ত নহল ভাৰত জোৰো ন্যায় যাত্ৰাত নলবাৰী অভিবি শিক্ষক অনুষ্ঠিত কৰিলে নাগৰিক সভা 23টা বছৰে ন্যায়ৰ অপেক্ষাত থকা নলবাৰী অভিবি শিক্ষকসকলে ন্যায়ৰ দাবীত অনুষ্ঠিত কৰিলে নাগৰিক সভা বৰপেটাৰ বিল্লৰ তাৰি হাতীত শ্ৰীমন্ত শংকৰদেৱ শংকৰ বৰপেটা জিলা শাখাৰ 40 সংখ্যক বাৰ্ষিক অধিৱেশন বৰপেটা চহৰৰ মুখ্য পথসমূহেৰে উপলক্ষে উলিওৱা হয় ভাগৱত শোভাযাত্ৰা ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল